নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে পুনৰবাৰ টিপছ অসম ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, বৰ্তমানে আপোনালোকে যিখিনি কুকুৰা দেখিবলৈ পাইছে এইখিনি হৈছে সোণালী কুকুৰা আৰু ইহঁতৰ বয়স হৈছে 80 দিন। আমি ব্ৰুডিং ৰুমত সৰ্বমুঠ 250টা সোণালী কুকুৰাৰ পোৱালি ভৰাইছিলোঁ আৰু ব্ৰুডিং অৱস্থাত 10টামান পোৱালিৰ মৃত্যু হৈছিল আৰু যেতিয়া ইহঁতবোৰ ডাঙৰ হ'ল, ডাঙৰ হোৱাৰ পাছত 2টা কুকুৰাৰ মৃত্যু হৈছিল, মানে এতিয়া সৰ্বমুঠ 12টা কুকুৰাৰ মৃত্যু হৈছে আৰু আমাৰ লগত সৰ্বমুঠ 238টা সোণালী কুকুৰা আছিল। কিন্তু এতিয়া আমাৰ লগত কিমানটা সোণালী কুকুৰা আছে সেই বিষয়ে আমি আপোনালোকক জনাব নোৱাৰিম, কিয়নো আমি এই সোণালী কুকুৰাবোৰ বিক্ৰী কৰি আছোঁ। যেতিয়া আমি এই কুকুৰাবোৰ বিক্ৰী কৰি শেষ কৰিম, তাৰ পাছত আমি আপোনালোকক হিচাপ দিম যে সোণালী কুকুৰাবোৰ পোহপাল দিওঁতে আমাৰ লাভ হ'ল নে লোকচান হ'ল। আমাৰ লগত বৰ্তমানে যিমানখিনি সোণালী কুকুৰা আছে এই সোণালী কুকুৰাবোৰে এতিয়ালৈ সৰ্বমুঠ 435 কেজিমান ষ্টাৰ্টাৰ দানা খালে। বন্ধু বান্ধৱীসকল, আমি এই সোণালী কুকুৰাবোৰক প্ৰথম অৱস্থাত কোনো ধৰণৰ প্ৰি ষ্টাৰ্টাৰ দানা খাবলৈ দিয়া নাছিলোঁ। প্ৰথম দিনাখন আমি ইহঁতক কেৱল শুদি চাউল খাবলৈ দিছিলোঁ আৰু দ্বিতীয় নম্বৰ দিনাখনৰ সন্ধিয়া সময়ৰ পৰা আমি ইহঁতক এতিয়ালৈ ষ্টাৰ্টাৰ দানা খাবলৈ দি আছোঁ আৰু আমি ইয়াৰ উপৰিও ইহঁতক এতিয়ালৈ 4টা ভেকচিন দিলোঁ। 6 নম্বৰ দিনত ইহঁতক আমি ৰাণীখেত ভেকচিন দিছিলোঁ, 13 নম্বৰ দিনত ইহঁতক আমি IBD ভেকচিন দিছিলোঁ, 21 দিনত ইহঁতক আমি ৰাণীখেতৰ বুষ্টাৰ ড'জ দিছিলোঁ আৰু 28 দিনত ইহঁতক আমি IBDৰ বুষ্টাৰ ড'জ দিছিলোঁ। আৰু ইয়াৰ উপৰিও ইহঁতক আমি মাজে মাজে ভিটামিন আৰু কেলছিয়াম খাবলৈ দিওঁ। আৰু এনেকৈ পোহপাল দিয়াৰ পাছত 80 দিনত ইহঁতৰ ওজন কিমান হয় সেইটো এতিয়া আমি আপোনালোকক দেখুৱাম। আমি 4টা কুকুৰা ধৰিম আৰু 4টা কুকুৰাক ওজন কৰি আপোনালোকক দেখুৱাম। আৰু ইয়াত আপোনালোকে দেখিবলৈ পাইছে আমি 4টা কুকুৰা ধৰি ল'লোঁ। ইয়াতে 2টা মতা কুকুৰা আছে আৰু 2জনী মাইকী কুকুৰা আছে আৰু এতিয়া আমি ইহঁতক ওজন কৰিম। আৰু ইয়াতে আপোনালোকে দেখিবলৈ পাইছে এই 4টা সোণালী কুকুৰাৰ ওজন ইয়াতে দেখুৱাইছে 3 কেজি 265 গ্রাম। 80 দিনত 4টা সোণালী কুকুৰাৰ ওজন দেখুৱাইছে 3 কেজি 265 গ্রাম। যদি 4টা সোণালী কুকুৰাৰ ওজন 3 কেজি 265 গ্রাম হয় তেনেহ'লে সেই হিচাপে গড় ওজন কিমান হ'ব? 816 গ্রাম। মানে 80 দিনত এটা সোণালী কুকুৰাৰ ওজন কিমান আহিছে? 816 গ্রাম। বন্ধু বান্ধৱীসকল, এই কুকুৰাবোৰে এতিয়ালৈ যিমানখিনি দানা খালে সেই হিচাপে ইহঁতৰ ওজন কেনেকুৱা হৈছে আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি নিশ্চয় জনাব। এইখিনি আছিল কিছু তথ্য আমি আপোনালোকক জনালোঁ আৰু যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু ভিডিঅ'টোৰ জৰিয়তে কিবা এটা শিকিব পাৰিছোঁ বুলি ভাবে তেনেহ'লে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক কৰি দিব আৰু যিমান পাৰে ভিডিঅ'টো নিজৰ বন্ধুবৰ্গৰ মাজত আৰু পৰিয়ালবৰ্গৰ মাজত শ্বেয়াৰ কৰি দিব। এই ভিডিঅ'টো এইখিনিতে সামৰি মাৰিছোঁ। ধন্যবাদ।